বন্ধুসকল আশা কৰো সকলোৱে ভালে আছে। আজি পঢ়িম ফন্ট সাইজ মাইক্ৰসফট অফিস ওয়ার্ডৰ প্লাস সাবস্ক্রিপ্ট পঢ়িম আৰু সুপাৰস্ক্ৰিপ্ট পঢ়িম। এইটো সাবস্ক্রিপ্ট আৰু এইটো আগৰ ক্লাছত পঢ়িছিলো ফন্ট বিভিন্ন ধৰণৰ ফন্ট থাকে, এইবিলাক ফন্ট হয়। এইটো আগতে সিলেক্ট কৰি ল'ব পাৰি ডকুমেন্ট এটা লিখাৰ আগত বা পিছতো সিলেক্ট কৰিব পাৰি। ফন্ট সাইজটো তেনেকৈ আগতে সিলেক্ট কৰি ল'ব পাৰি, নহলে পিছতো সিলেক্ট কৰি ল'ব পাৰি। ঠিক আছে, তে এইটো আছে ফন্ট, মোৰ ফন্ট যেটো আছে হেলভেটিকা। ঠিক আছে, সাইজ হৈছে 12। এতিয়া তুমি সাইজটো যদি চেঞ্জ কৰিব বিচাৰা তেনেহলে ডকুমেন্ট এটা প্যাৰাগ্ৰাফ নহলে সেন্টেন্স যেটোৰ তুমি ফন্ট সাইজটো চেঞ্জ কৰিব বিচাৰা এটো সিলেক্ট কৰি ল'বা। তো মাউসেৰে সিলেক্ট কৰি ললো, তে 12 আছে, তুমি 14 দিব বিচাৰা 14, 16 দিব বিচাৰিলে 16। তে এনেকুৱাকৈ এইটো অপচনৰ জৰিয়তে কৰিব পাৰি, নহলে আৰু অপচন আছে। এইটো অপচন দেখা ওপৰৰ পিনে কাৰ চিহ্ন আছে মানে ইনক্ৰিজ, আৰু শর্টকাট কি ইয়াত লিখা আছে কন্ট্রোল শিফট আৰু গ্রেটার দেন সিম্বল যদি একেলগে কিবোর্ডৰ জৰিয়তে প্ৰেছ কৰা তেনেহলে ডাউন হ'ব। তে এই যে ডাঙৰ সৰু কৰিলে এইটো তলৰ পিনে সিম্বল আছে চোৱা কাৰ চিহ্ন, আৰু শর্টকাট কি ইয়াত লিখা আছে কন্ট্রোল শিফট আৰু লেস দেন সিম্বল। এইটো কিবোর্ডৰ জৰিয়তে যদি একেলগে তিনটা অপশন ক্লিক কৰা তেনেহলে সৰু হ'ব। ঠিক আছে, ফন্ট সাইজ সৰু হ'ব, দেখা এই যে সৰু হৈছে। ঠিক আছে, কিবোর্ডের জৰিয়তে সেম কন্ট্রোল শিফট আৰু গ্রেটার দেন সিম্বল আৰু লেস দেন সিম্বল এইটো প্রেস কৰি চাবা কন্ট্রোল এই যে চোৱা এই সৰু হৈ আছে। ঠিক আছে, এইটো ডাঙৰ হৈ আছে কিবোর্ডৰ জৰিয়তে। তে গল এতিয়া সাবস্ক্রিপ্ট মানে তলত কেনেকৈ লিখিবা, এই যে x1 z1 z1 z2 এই যে তলত যে লিখিছে এইটো। ঠিক আছে, এইটো কেনেকৈ লিখিবা, সাপোজ এই গোটেইখিনি তুমি ক্যান্সেল কৰা। এইটো হল সাবস্ক্রিপ্ট মানে এনেকুৱা ধৰণৰ লিখিব লাগে কিবোৰ্ডৰ জৰিয়তে কৰিব লাগিলে। এইটো আগত এনেকুৱাকৈ সাপোজ z টো লিখিলা, লিখাৰ পিছত কি কৰিবা z1 লিখিব লাগে ন। z1 লিখিব গলে এনেকুৱাকৈ লিখিব, এইটোত আগত ক্লিক কৰিব লাগিব, এক্টিভ কৰি ল'ব লাগিব। ক্লিক কৰিলে এক্টিভ হৈ গল। এতিয়া 1 লিখাইছে 1। এতিয়া যদি কিবা বস্তু লিখিব বিচাৰে দেখা তলতে লিখা হয়, সেইকাৰণে এইটো আগত ডিসেবল কৰিব লাগিব, কাৰণ এক্টিভ হৈ আছে ন। এইটো দেখা ব্ল্যাক কালাৰৰ ই হৈ আছে, এক্টিভ হৈ আছে। তে এইটোতে ক্লিক কৰিব লাগিব ডিসেবল কৰাৰ কাৰণে, নরমালত লোৱাৰ কাৰণে। এতিয়া z2 লিখা প্লাস z2 যদি এনেকৈ লিখা ই ওপৰত আহিব। তে তোমাক লাগে এনেকুৱা কৰি সাবস্ক্রিপ্ট লাগে, ইয়াত ক্লিক কৰিবা z2। আৰু আকৌ যদি কিবা লিখিব বিচাৰা তেনেহলে তলত আহিব। তুমি যদি ওপৰত লিখিব বিচাৰা তেনেহলে এইটো ডিসেবল কৰিব লাগিব, ডিসেবল। তাৰ পিছতে তুমি লিখিব পাৰা প্লাস z3 লিখিব গলে তাতে ক্লিক কৰিব। ওপৰত লিখিব গলে এইটো সুপাৰস্ক্ৰিপ্ট, এইটোত ক্লিক কৰিবা z3 এই যে সুপাৰস্ক্ৰিপ্ট। সেম এই যে যেনেকৈ এইটো ওয়ার্ডৰ তলত লিখিছো এইটো ওয়ার্ড। এই সাবস্ক্রাইবটো সাপোজ নিউ ভিডিওটো মই তলত এনেকুৱাকৈ সুপাৰস্ক্ৰিপ্ট নহলে সাবস্ক্রিপ্ট বনাম। এই যে এইটো সাবস্ক্রিপ্ট তলত, এইটো সুপাৰস্ক্ৰিপ্ট ওপৰত। ঠিক আছে, এনেকুৱাকৈ বনাব লিখিব পাৰা। তে এইটো ডিজাইনও কৰিব পাৰা। এই আগৰ ক্লাছত পঢ়িছিলো যে বোল্ডো দিব পাৰা, ইটালিক এই দেখা ইটালিক হৈ গল। এতিয়া আন্ডারলাইনও দিব বিচাৰিলে আন্ডারলাইনও দিব বিচাৰো, এই যে আন্ডারলাইন হৈ গল। সাইজ যদি ডাউন কৰিব বিচাৰে ডাউনও কৰিব পাৰিবা। দেখিছা, এইটো গল। এতিয়া সুপাৰস্ক্ৰিপ্টও গল। এতিয়া স্ট্ৰাইক থ্ৰো মানে তোমাৰ কিবা এটা ভুল হৈছে, এইটোত কাটি দিব বিচাৰা এনেকুৱা কৰি। এইটো ওয়ার্ড তোমাৰ কিবা এনেকুৱাকৈ এইটো নালাগে এনেকুৱাকৈ স্ট্ৰাইক থ্ৰো, এইটো হল স্ট্ৰাইক থ্ৰো। ঠিক আছে, যেটোত দিব বিচাৰা এইটোই এনেকুৱা কৰি। তে এইটো গল স্ট্ৰাইক থ্ৰো। ঠিক আছে বন্ধুসকল, নেক্সট ক্লাছত আকৌ লগ পাম। এতিয়ালৈকে যদি চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰি লওক, সাবস্ক্রাইব বটনত ক্লিক কৰি। নেক্সট ক্লাছত এইটো পঢ়িম টেক্সট ইফেক্ট এণ্ড টাইপোগ্ৰাফি। থ্যাংক ইউ বন্ধুসকল, লগ পাম আকৌ নেক্সট ক্লাছত।